ঠিক আছে অলপ অতুলাই করা বলে কইছে জি নহক আপনালোক সকলকে এনেকে লগ পাই খুব ভাল লাগিছে সকলকে মই ধন্যবাদ আৰু নমস্কার জানো হ্যালো গাইস নমস্কার আশা করো আপনালোক সকলো ভালে আছে গাইস আজি আমাৰ ইয়াত বোকাহাট বৰজৰীত হিমন্ত বিশ্বকৰ্মা ছাৰ আজি আহিব তো তাতে গৈ আছো তো বলক যাওঁ আপোনালোকে ভিডিঅ'টো চাই থাকক আৰু ইতিমধ্যে আমি জানাব বিচাৰিছোঁ আমাৰ মাজত আহি উপস্থিত হৈছেহি বিহু বিধানসভা সমষ্টিৰ সন্মানীয় বিধায়ক বিদ্যান সিং ইংলেণ্ডে আমাৰ মাজত আহি উপস্থিত হৈছেহি খুমটাৰ সন্মানীয় বিধায়ক সুজল মিৰাল শইকীয়া ডাঙৰীয়া আহি উপস্থিত হৈছেহি গতিকে আমি সকলোকে পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ কিছু সময়ৰ পাছতেই মাননীয় মুখ্যমন্ত্রী মহোদয় আহি আমাৰ এই বিশেষ অনুষ্ঠানত অংশ ল'ব আমি আমাৰ দৰ্শকসকলক সহযোগিতা কামনা কৰিছোঁ সকলোৱে নিজ নিজ আসনত যাতে উপবিষ্ট হয় ধন্যবাদ নতুন পরিদর্শন মানবে এই প্রকল্প সমূহে বোকাখাটর ক্রীড়া পশুপালন আর পশু চিকিৎসা তথা হস্ততাঁত খণ্ড সূচনা করব এক নতুন দিগন্ত বিভাগৰ মন্ত্ৰী শ্ৰীযুত উখাগৰা ব্ৰহ্ম ডাঙৰীয়া অসম চৰকাৰ কৃষি উদ্যান শস্য পশুপালন ইত্যাদি বিভাগৰ মন্ত্ৰী শ্ৰীযুত অতুল বৰা ডাঙৰীয়া অসম চৰকাৰ মাননীয় স্বাস্থ্য পৰিয়াল কল্যাণ আৰু গোলাঘাট জিলাৰ অভিভাৱক মন্ত্ৰী আৰু ৰেচম বিভাগে আয়োজন কৰা নবম ৰাষ্ট্ৰীয় হস্ততাঁত দিৱসলৈ আপোনালোক সকলোকে বিভাগৰ তৰফৰ পৰা মই স্বাগতম জনাইছোঁ আজিৰ বিশেষ অনুষ্ঠানত মুখ্য অতিথি হিচাপে আমাৰ মাজত উপস্থিত আছে মাননীয় মুখ্যমন্ত্ৰী মহোদয় সন্মানীয় অতিথি হিচাপে উপস্থিত আছে হস্ততাঁত বস্ত্ৰশিল্প ৰেচম বিভাগৰ মাননীয় মন্ত্ৰী শ্ৰীযুত উৰ্ষ গৌৰা ব্ৰহ্ম মহোদয় কৃষি উদ্যান শস্য পশুপালন ইত্যাদি বিভাগৰ মাননীয় মন্ত্ৰী শ্ৰীযুত অতুল বৰা মহোদয় স্বাস্থ্য আৰু পৰিয়াল কল্যাণ ইত্যাদি বিভাগৰ মাননীয় মন্ত্ৰী শ্ৰীযুত কেশৱ মহন্ত মহোদয় বিত্ত মহিলা আৰু শিশু বিকাশ বিভাগৰ মাননীয় মন্ত্ৰী শ্ৰীমতী অজন্তা নেৰবাইদেউ অসম বিধানসভাৰ উপাধ্যক্ষ শ্ৰীযুত দোমল মোহিন ডাঙৰীয়া কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ মাননীয় মুখ্য কাৰ্যবাহী সদস্য শ্ৰীযুত তুলিৰাম ব্ৰহ্মন্তে সন্মানীয় উপস্থিত বিধায়কসকল শ্ৰদ্ধাৰ দৰ্শক সংবাদ মাধ্যমৰ বন্ধুসকল জাতীয় সংগীতেৰে আমাৰ আজিৰ এই কাৰ্যসূচী আমি আৰম্ভ কৰিব বিচাৰিছোঁ ঠিক আছে অলপ অতুলাই কৰা বুলি কৈছে যি নহওক আপোনালোক সকলোকে এনেকে লগ পাই খুব ভাল লাগিছে সকলোকে মই ধন্যবাদ আৰু নমস্কাৰ জনাইছোঁ আজি আমাৰ ভাৰতবৰ্ষৰ বাবে এটা অতি গুৰুত্বপূৰ্ণ দিন আজিৰ দিনটো ৰাষ্ট্ৰীয় হস্ততাঁত দিৱস এই ৰাষ্ট্ৰীয় হস্ততাঁত দিৱসৰ দিনাখনেই আমি বোকাখাটত প্ৰায় 56 কোটি টকা খৰচ কৰি এটা ইণ্টিগ্ৰেটেড হেণ্ডলুম ডেভেলপমেণ্ট চেণ্টাৰ এটা কৰিব খুজিছোঁ য'ত নেকি মানুহে আমাৰ বোৱনীসকলে কাপোৰ বৈ থাকিব কাপোৰ কালাৰ কৰিব পলুৰ পৰা গাইজ ভিডিঅ'টো চাই যদি ভাল লাগিছে তো লাইক কমেণ্ট শ্বেয়াৰ আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব